হাই ভিউয়ার্স, আপনালোকে চাই আছে ইউটিউব চ্যানেল ৰুদালী। চ্যানেলটো সাবস্ক্রাইব কৰক, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। কিছুদিন পূৰ্বে ৰেল ষ্টেচনত গান গোৱা ৰাণু মণ্ডল নামৰ এগৰাকী মহিলাৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা নিশ্চয় আপোনাৰ মনত আছে। লতা মংগেশকাৰৰ এক প্যাৰ কা নগমা গীতটো গাই ভিক্ষা মাগিছিল মহিলাগৰাকীয়ে। অতীন্দ্ৰ চক্ৰৱৰ্তী নামৰ এজন লোকে মহিলাগৰাকীৰ গানৰ সেই ভিডিঅ' ৰেকৰ্ড কৰি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰাৰ পিছতেই সলনি হৈছিল মহিলাগৰাকীৰ ভাগ্য। ইয়াৰ পিছত বলিউডত গান গোৱাৰো সুযোগ লাভ কৰিছিল ৰাণু মণ্ডলে। হিমেশ ৰেশমিয়াই তেওঁৰ পৰৱৰ্তী ছবিত তেৰী মেৰী প্ৰেম কাহিনী শীৰ্ষক গীতটিত কণ্ঠদান কৰাৰ সুযোগ দিয়ে ৰাণু মণ্ডলক। কিন্তু প্ৰকৃততে কোন হয় এই ৰাণু মণ্ডল জানেনে? আজি এই ৰাণু মণ্ডলৰ বিষয়ে আমি আলোচনা কৰিম। ৰাণু মণ্ডলৰ ভোটাৰ কাৰ্ডৰ মতে ৰাণুৰ জন্ম হৈছিল 1959 চনৰ 10 অক্টোবৰ তাৰিখে পশ্চিমবংগৰ নদীয়া জিলাৰ ৰাণাঘাট নামৰ ঠাইত। ৰাণুৰ গিৰিয়েকৰ নাম স্বৰ্গীয় বাবুল মণ্ডল। আনহাতে ৰাণুৰ এগৰাকী কন্যা সন্তানো আছে, তাইৰ নাম সাথী ৰয়। ৰাণুৱে বিয়াৰ পাছত মুম্বাইত থাকিবলৈ লয়, কিন্তু গিৰিয়েকৰ মৃত্যুৰ পাছত মুম্বাই এৰি পুনৰ ৰাণাঘাটত থাকিবলৈ লয়। আনহাতে পৰিয়ালৰ সৈতে সংযোগহীন হৈ পৰা ৰাণু মণ্ডলৰ এই ভিডিঅ'টো ভাইৰেল হৈ পৰাৰ পাছতে তেওঁ লগ পালে কন্যাকো। এই ভিডিঅ'ৰ জৰিয়তে সেয়া সম্ভৱ হ'ল। যোৱা 10 বছৰ ধৰি কন্যাৰ সৈতে সম্পৰ্ক নাছিল ৰাণু মণ্ডলৰ। এটা দশকৰ পাছত ৰাণু মণ্ডলৰ কন্যাই বিচাৰি উলিয়ালে মাকক। ইফালে ৰাণু মণ্ডলৰ নাছিল নিজাকৈ ঘৰ, ৰেলৱে ষ্টেচনেই তেওঁৰ কাৰণে ঘৰ হৈ পৰিছিল। আৰ্থিক দীনতাৰ বাবে ৰেলত গীত গাই ভিক্ষা মাগি প্ৰতিদিনে পেটৰ ভোক নিবাৰণ কৰিছিল ৰাণু মণ্ডলে। কিন্তু সেই অতীন্দ্ৰ চক্ৰৱৰ্তী নামৰ লোকজনে মহিলাগৰাকীৰ গানৰ সেই ভিডিঅ' ৰেকৰ্ড কৰি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰাৰ পিছতেই এতিয়া সলনি হৈ গ'ল ৰাণু মণ্ডলৰ জীৱন।